মণিপুৰত ইণ্ডিয়া মণিপুৰৰ পৰিস্থিতি পৰ্যবেক্ষণৰ বাবে হিংসা জৰ্জৰ ৰাজ্য ভ্ৰমণ কৰিছে বিৰোধীৰ ঐক্যমঞ্চ ইণ্ডিয়াৰ প্ৰতিনিধি দলে। শান্তিৰ বাৰ্তালৈ মণিপুৰ ভ্ৰমণ কৰিছে বিৰোধীৰ 20 গৰাকী সাংসদে। মণিপুৰত উপস্থিত হৈ চুৰাচানপুৰৰ আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰে দলটোৱে। বুজ লয় সাম্প্ৰদায়িক সংঘৰ্ষত ঘৰ বাৰী সকলো হেৰুৱাই শিবিৰত আশ্ৰয় লৈ থকা লোকসকলৰ দুখ বেদনা। Let them assess what is the situation, and they will definitely say in the government of India's. So our hope, you know, we should have to be tried to bring as early as possible to restore normalcy in the state of Manipur. পিছনীয়া দলটো দুটা ভাগত বিভক্ত হৈ পৰিদৰ্শন কৰিব ৰাজ্যখনৰ পৰিস্থিতি। চৰকাৰে বিচাৰিলে দুই পক্ষৰ মাজত শান্তি প্ৰতিষ্ঠাৰ মধ্যস্থতাকাৰী হ'ব বুলিও ক'লে বিৰোধী সাংসদসকলে। কংগ্ৰেছৰ সাংসদ অধীৰ ৰঞ্জন চৌধুৰী, গৌৰৱ গগৈ, টি এম চিৰ সাংসদ সুস্মিতা দেৱকে ধৰি 20 গৰাকী বিৰোধী সাংসদে পৰিদৰ্শন কৰিছে হিংসা জৰ্জৰ অঞ্চলসমূহ। বিৰোধী ঐক্যমঞ্চৰ প্ৰতিনিধি দলটোৱে ৰাজ্যপালকো সাক্ষাৎ কৰাৰ কথা। একেদিনাই মণিপুৰৰ ৰাজ্যপালেও ভ্ৰমণ কৰে আশ্ৰয় শিবিৰ, মত বিনিময় কৰে সকলো দুখ সহি সামৰি আশ্ৰয় শিবিৰত সোমাই থকা লোকসকলৰে। সকলোৰে এটাই কথা, কেতিয়া শান্তি ঘূৰি আহিব, কেতিয়া ঘূৰি যাব পাৰিব আপোন ঠাইখনলৈ। और दोनों कम्युनिटी के लोग भी यही चाहते हैं कि पीस आना चाहिए, और ऐसी स्थिति में हम दोनों ही कम्युनिटी के लोगों से, सीएसओ से, उनसे बात कर रहे हैं, ऑल पॉलिटिकल पार्टी से भी बात कर रहे हैं कि इन लोगों को समझाएं, हिंसा छोड़ें। আনহাতে বিৰোধী ঐক্যমঞ্চৰ প্ৰতিনিধিয়ে মণিপুৰ ভ্ৰমণ কৰাৰ দিনাই হিংসা জৰ্জৰ ৰাজ্যখনত দেখা গ'ল বৃহৎ প্ৰতিবাদী সমদল। ইম্ফলৰ হাত্তা কাংজেইবুম অঞ্চলত প্ৰায় 2 লাখ লোকে একেলগে সাব্যস্ত কৰে প্ৰতিবাদ। বিৰোধিতা কৰে মণিপুৰৰ বৰ্বৰ কাণ্ড। কোঅৰ্ডিনেশ্যন কমিটি অন মণিপুৰ ইণ্টিগ্ৰিটি চমুকৈ ককমিৰ উদ্যোগত ৰাজপথলৈ ওলাই আহে এই বৃহৎ সংখ্যক লোক। মহিলাৰ বিৰুদ্ধে হিংসা বন্ধ কৰক, মণিপুৰ দীৰ্ঘজীৱী হওক, মিজোৰাম চিএম হাই হাই আদি শ্লোগানেৰে উত্তাল কৰি তোলে প্ৰতিবাদস্থল। ৰাজ্যখনত প্ৰতিটো জাতি জনগোষ্ঠীৰ লোকৰ মাজত মিলা প্ৰীতি আৰু সম্প্ৰীতি বাহাল ৰাখিবলৈ আহ্বান জনায় প্ৰতিবাদকাৰীসকলে। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।